brightest entertainment presents. ডাঙৰ কথা ভূতৌ সি ঘীন কৰে, কোনোবাই তাৰ কাৰণে বেছি চিন্তা কৰাটো সি ভূতৌ কৰা বুলি ভাবে। কৰ্ণেল চাগে নিজে যাব খুজিছিল, নাইবা পাপৰিও লগত যাব খুজিছিল চাগে, কিন্তু সি নামানিলে। ঘৰলৈ উভতি অহাৰ পৰা প্ৰায়ে সি এটা কথা কয়, কাৰো বোজা হৈ জীয়াই থাকিব নোখোজে। জোৰ কৰি চব কথাতে লাগিলে নহয় নহয়, নিজৰ দেহাটোও চাব লাগিব। লগে নালাগিলেও হয় নহয়, সেইবোৰ কাম মই অকলেই পাৰোঁ, নাই নিদিয়ে। নেলাগে বুজিছ, ৰেষ্টুৰেণ্ট এখনলৈ ফোন কৰি অৰ্ডাৰটো দি দিওঁ, কি কি আইটেম হ'ব নবৌৰ সুধি আগৈ যা। ৰদালি অথনি আহি পাম বুলি কৈছিল, ইমান দেৰি কৰিছে। এইখিনি সময়ত গাড়ী ঘোঁৰাৰ উৎপাত বেছি নহয় ছাৰ, ক'ৰবাত জামত পৰিছে নেকি? কেইটা বাজিল চাই আছো, পাপা দেৰি কৰিলা দেখোন। সব আপোনাৰ ল'ৰাৰ কাৰণে, ভৰিটো বিষাইছিল বুলি কৈছিলা নহয়, অলপ বহি লোৱা। বজাৰত বহুত ঘূৰিলা নেকি? কৈছো নহয়, সব আপোনাৰ ল'ৰাৰ কাৰণে, কিবা এটা পচন্দ কৰো, ভাল নালাগে। এইটো লোৱা বুলি কওঁ তাকো নালাগে, সেইটো লোৱা বুলি কওঁ তাতো আপত্তি, শেষত নিজে পচন্দ কৰি সেই কেইটামান লৈ আহিছো। এওঁৰ যে কি হৈছে নহয় পাপা, আগতে বজাৰলৈ গ'লে কি উৎপাত, বোলে তুমি নিজলেহে কিনি আছা, মোলে একো নোলোৱাই, এইটো লোৱা, এইটোৱে মোক ভাল লাগিব, আৰু আজি এইটো নালাগে, সেইটো নালাগে, এইটো মোৰ আছেই। এইবোৰ মোৰ ভাল নালাগে পাপা, অলাগতিয়াল কাপোৰ কিয় কিনিব লাগে? শুনিছে পাপা, বেয়া হ'ল ছিগিল তেতিয়া কিনাটো বেলেগ কথা, মোৰ আছেই, আকৌ কিয় কিনিব লাগে? কেকটো অৰ্ডাৰ কৰিবলৈ গ'লো তাতো আপত্তি, এৰ হেনো লাজ লাগে। ৰবি, সদায় নিজৰ পচন্দ অপচন্দবোৰক গুৰুত্ব দি থাকিলে নহ'ব, ঘৰৰ আনবিলাকৰ উৎসাহতো সহযোগ কৰিব লাগে, তেতিয়াহে ঘৰখনৰ বুজাবুজি ঠিক থাকে। ঠিক আছে, বাৰ্থডে পাতিব খুজিছা, নামঘৰত শৰাই এখন দিলেই হ'ল। সেইটোও কৰা হৈছে, নামঘৰত এখন শৰাই দিয়া হ'ব, সেইটোতো তোৰ আপত্তি নাই নহয়। বাছ, এতিয়া বাকীখিনি কাম বোৱাৰীৰ মতে কৰিবলৈ দে। হেৰি নহয় বোৱাৰী, তোমালোক যোৱাৰ পিছত মই কথাটো বহুত ভাবিলোঁ বুজিছা। কোনটো কথা পাবা? এই ৰিচেপশ্যনৰ কথাটো, ৰেষ্টুৰেণ্ট এখনতে অৰ্ডাৰটো দি দিওঁ দিয়া। অথনি মই ক'লোৱে দেখোন, কংকনৰ বাৰ্থডে ৰিচেপশ্যন হোটেলৰ খাদ্যৰে হ'ব নোৱাৰে, সেইটো মই হ'ব দিব নোৱাৰোঁ। কংকনৰ পত্নী এতিয়াও জীয়াই আছে, আলহীক মই নিজ হাতেৰে ৰান্ধি খুৱাম, আৰু আলহীনো কেইজন, মা পাপা ৰেণু আমাৰ ঘৰখন আৰু কাকলিলৈ ফোন কৰি নিমন্ত্ৰণটো দিছোঁ, ৰিদীপৰ ফোনটো নেপাওঁ, তথাপিও কাকলিক কৈছোঁ দুয়ো আহে যেন। কাকলি হয়তো আহিব, কিন্তু ৰিদীপৰ কথাটো ক'ব নোৱাৰোঁ। ৰিদীপ নাথাকিলে বাৰ্থডেটো বৰ উকা উকা লাগিব পাপা। কেতিয়া আহিলি? তই বাথৰুমত সোমাওঁতেই এলবামত কি চাইছ? পুৰণি ফটো এখন বিচাৰিছিলোঁ, নাই দেখোন। তোৰ আৰু কংকনৰ? নহয়, ফৰেষ্ট কলেজৰ পৰা আহিবৰ দিনা তোলা ফটোখন। মিছা কৈছ? মিছা কিয় কম আকৌ, হঠাৎ সেই ফটোখন বিচাৰিছ যে।
একেলগে পাছ কৰা বন্ধু এজনৰ বিয়াৰ নিমন্ত্ৰণী চিঠি এখন পালোঁ। গুজৰাটী বন্ধু, মুখখন ঠিক মনত পেলাব পৰা নাই। সেই ফটোখনত সিও আছিল, তাকে চাব খুজিছিলোঁ। চহৰীয়া খুৰাদেৱে ফোন কৰিছিল, দুয়োটাকে কাইলৈ নিমন্ত্ৰণ কৰিছে। অঁ, কিহৰ নিমন্ত্ৰণ নুসুধিলি? তাকেতো, কিহৰ নিমন্ত্ৰণনো? কংকনৰ বাৰ্থডে নিমন্ত্ৰণ। কাইলৈ তাৰ বাৰ্থডে নেকি? তোৰ মনত নাই? কিমানৰ বাৰ্থডে? মেৰেজ এনিভাৰ্চাৰী তাৰিখ মনত ৰাখিম ক। আগতে কংকনৰ বাৰ্থডেটো মোক তই মনত পেলাই দিছিলি। অঁ হয়তো, কাইলৈকে বাৰ্থডে হ'ব লাগে। হয় হয়, মনত পৰিছে। যাবিনে নাযাওঁ? একেটা কথাকে কিমানবাৰ সুধি থাকো বাৰু। সেইখন ঘৰৰ পৰা মই আঁতৰি থাকিব খুজিছোঁ। নিমন্ত্ৰণ খাবলৈ গৈ আকৌ আহ যাহ আৰম্ভ কৰিব খোজা নাই। তই যাবি, যেনে তেনে যাবি, নহ'লে খুব বেয়া হ'ব। তই যদি নাযাওঁ, গিফ্টটো কি আনিছ? গিফ্ট? কি গিফ্ট? ডাঙৰ গিফ্টৰ পেকেট এটা আনিছ বুলি ধীৰেণে কৈছে। অ', সেইটো গিফ্টৰ কথা সুধিছ? এইমাত্ৰ যে ক'লো গুজৰাটী বন্ধু এজনৰ বিয়াৰ কথা, তাৰ বিয়া খাবলৈ লগৰ দুজনমান যাব, সিহঁতৰ হাততে দি পঠিয়াবলৈ গিফ্ট এটা কিনিছিলোঁ। এইটো গুজৰাটী বন্ধুজনলৈ আনিছ? অঁ, ক'লোৱে দেখোন। অ' ৰবিচোন, গিফ্টৰ কথা ওলাওঁতে ইণ্টাৰেষ্টিং ঘটনা এটা মনত পৰিল। এইটো কিনি মই আহি আছোঁ, হঠাৎ দেখোন সন্মুখত নমিতা বাইদেউ। কোনোমতে সময়ত ব্ৰেক মাৰি ৰ'লোঁ বুলিহে, নহ'লে ডাঙৰ অঘটন এটা ঘটিলহেঁতেন। তাৰপিছত কথা আৰম্ভ। স্নিগ্ধালৈ যে লাখটকীয়া ল'ৰা এটা অহাৰ কথা কৈছিলে, সেইটোকে উলিয়ালে। তাৰপিছত চাহ খাবলৈ যাব লাগে ঘৰলৈ। মানুহজনী আচলতে অদ্ভুত নহয়নে? একেবাৰে কেঁকুৰাৰ দৰে, তই ইমানকৈ কোৱাৰ পাছতো কামোৰ এৰিব নোখোজে। কাকোবা, কংকনৰ জন্ম তাৰিখটো মই পাহৰিব পাৰোঁ জানো? প্ৰত্যেকটো বাৰ্থডেতে কেক কাটি প্ৰথম চকল কেক সি মোৰ মুখতে সুমুৱাই দিছিল। প্ৰত্যেকটো বাৰ্থডেত মনত আছেনে? এবাৰ যে মই মানাহত ব্যস্ত থাকিবলগীয়া হ'ল, তাৰ বাৰ্থডেলৈ আহিব নোৱাৰিলোঁ, সি কি কাণ্ড কৰিলে মনত আছেনে? সেইবাৰ সি কেকেই নাকাটিলে। সি বৰ অভিমানী বুজিছ, একেবাৰে সৰু ল'ৰাৰ দৰে তাৰ অভিমান। একো বুজিব নোখোজে, একো। মোৰ ওপৰত তাৰ আৰু বেছি অভিমান। এই এই গিফ্টটো তাৰলৈকে কিনিছোঁ। সি আটাইতকৈ ভালপোৱা ৰঙৰ এটা চুটৰ পিচ, তাক দিবি। মোৰ নাম নক'বি, তই দিছ বুলি ক'বি, নহ'লে সি নল'বই। ল'লেও কাটি ভেলি শেষ কৰি দিব। তই যাবি কাকোবা, যেনে তেনে যাবি। ইমানকৈনো কি চিন্তা কৰি আছা? চোৱা, মোৰ মনটোৱে কিবা কিবি বিচাৰে, আৰু সেই সকলোবোৰ তোমাক কেন্দ্ৰ কৰি। জানো? নাজানা, জানিলে ইমান অশান্তি কৰি নাথাকিলাহেঁতেন। তোমাৰ অমতত বাৰ্থডে পাতিব খুজিছো, দুই চাৰিজনক মাতি এসাঁজ খুৱাব খুজিছো। এই সকলোবোৰৰ কেন্দ্ৰ তুমি, কিন্তু এইবোৰত প্ৰধানকৈ জড়িত হৈ আছে মোৰ আনন্দ, মোৰ তৃপ্তি। মোক তাৰ পৰা বিমুখ কৰিব খুজিছা নেকি কোৱা? তুমি ভুল বুজিছা বাপু, এইবোৰ মই বৰ ভাল পোৱা নাই সঁচা। কিন্তু তোমাৰ আগ্ৰহ দেখি, পাপাৰ ইচ্ছা দেখি, মই আৰু আপত্তি কৰিব খোজা নাই। তেনেহ'লে ইমান কি চিন্তা কৰিছা? ৰিদীপৰ কথা ভাবিছোঁ। সি বাৰু কাইলৈ আহিবনে? পাপা ইনভাইট কৰা বুলি কোৱা নাই। সি নাহে চাবা। জনাব লাগে জনোৱা হৈছে, নিমন্ত্ৰণ কৰিব লাগে কৰা হৈছে। অহা নহাটো তেওঁৰ ইচ্ছাৰ কথা, আমি কি কৰিব পাৰোঁ? নিজে গৈ তাক মাতি আহিব লাগিছিল। তুমি মই গৈ মতা হ'লে সি কিজানি আহিলহেঁতেন। এদিন তুমি লগ কৰিব গৈছিলা, নাপালা। তুমি যোৱাৰ খবৰটো নিশ্চয় পাইছিল, তাৰ পাছতো আহিল জানো, নে এবাৰ ফোন কৰিলে। তথাপিও যদি এবাৰ ক'লোহেঁতেন? টোপনি অহা মানুহক জগাব পাৰি, কিন্তু টোপনি অহা বুলি দেখুৱাব খোজা মানুহক জগাব নোৱাৰি কংকন। কিন্তু সি নাহিলে এইবোৰ আয়োজন মোৰ বাবে একেবাৰে অৰ্থহীন হ'ব। আমাৰ বন্ধুত্বৰ দিনৰ পৰা
সি উপস্থিত নথকা এইটো দ্বিতীয় বাৰ্থডে হ'ব। প্ৰথমবাৰ সি চাকৰিৰ লেঠাত বাহিৰত আছিল, এইবাৰ সি ওচৰতে আছে তথাপিও নাহে। ভাবিবলৈ মই বৰ কষ্ট পাইছোঁ। জীৱনৰ প্ৰত্যেকটো মুহূৰ্ত একেদৰে ঘটে জানো? আমি সদায় আশা কৰোঁ প্ৰত্যেকটো মুহূৰ্ত আমাৰ মধুৰ মুহূৰ্তবোৰৰ দৰে পাৰ হওক, নহয় তথাপিও মুহূৰ্তবোৰ নহাকৈ নাথাকে। আৰু সেই মুহূৰ্তবোৰে আনন্দই আনক বা বেদনাই আনক, তেনেদৰে আদৰিবলৈ আমি বাধ্য। এতিয়া এইবোৰ চিন্তা মনৰ পৰা এৰা। তুমি গহীন হৈ কিবা চিন্তা কৰি থাকিলে মোৰ বুকুখন বিষায়, প্লিজ। আজি অফিচত বহি থাকিলেও মোৰ কামত মন নবহিলেহেঁতেন, সেইকাৰণে ঘৰলৈকে গুচি আহিলোঁ। বিচনাখনতে বাগৰি বাগৰি তাৰ বাৰ্থডে কাৰবাৰটো কল্পনা কৰিম, তই উভতি আহিলে সুধিম প্ৰথমডোখৰ কেখি কাক খুৱাই দিলে। আবেগক বেছি গুৰুত্ব দিলে মনত কষ্ট পোৱা যায়, তুমি কোৱা কথা। আৰু আজি নিজে সেইটোকে কৰিছা। তই যোৱাই নাই যে বাৰ্থডে কাৰবাৰটো দিনতে নহয় জানো? তোৰ বাবে ৰৈ আছো। মোৰ বাবে? তোক ড্ৰপ কৰি আহিব লাগে, কিন্তু মই ইমান সোনকালে আহিম বুলি কেনেকৈ জানিলি? মোৰ মনটোৱে ক'লে তই আজি অফিচ কৰিব নোৱাৰ। কিয়? কিয় কিয় তেনেকৈ কিয় ভাবিলি? ভুল ভাবিলো জানো, মোৰ মনটোৱে যি কৈছিল সেইটোৱে হ'ল। আচলতে কথাটো কি হ'ল জানো, অফিচত গৈ বহাৰ লগে লগে পেটটো খামোচ মাৰি ধৰিলে, গতিকে ঘৰলৈ গুচি আহিলি। এক্জেক্টলি। অৱশ্যে এতিয়া খামোচ মৰাটো ভাল হ'ল, তোক থৈ আহিব পাৰিম ব'ল। তই মোক থৈ আহিব নালাগে, অটো এখনলৈ গুচি যাব পাৰি। কৈছো নহয় পেটটো এতিয়া ভাল পাইছো, মোৰ কাৰণে ৰৈ আছো যেতিয়া, তোক থৈ আহোগে ব'ল। মোক ড্ৰপ কৰিবলৈ নহয়, তোক আন এটা প্ৰশ্ন কৰিবলৈহে ৰৈ আছো। কি প্ৰশ্ন? তই যাবিনে নাযাওঁ? তয়ো নমিতা বাইদেউৰ দৰে হৈছো, একেটা কথাতে খামোচ মাৰি ধৰি থাকা, নাযাওঁ বুলি কিমানবাৰ ক'ব লাগে? পিছত অনুতাপ নকৰতো? এইটো অনুতাপ কৰা নকৰাৰ কথা নহয় কাকোবা, তই নিজে ভাবিছা মোৰ সিদ্ধান্তটো ভুল নেকি? কংকনে আকৌ ফোন কৰিছিল, কৰিব বুলি জানো, আজি অন্তত তাৰ ওচৰত থিয় হ'ব নোৱাৰি মই যিমান অশান্তি পাইছোঁ সি কোনো গুণেই তাতকৈ গম পাব নোৱাৰে। তই ঠিকেই ধৰিছ, আজি অফিচত বহি থাকিলেও মোৰ কামত মন নবহিলেহেঁতেন, সেইকাৰণে ঘৰলৈকে গুচি আহিলোঁ। বিচনাখনতে বাগৰি বাগৰি তাৰ বাৰ্থডে কাৰবাৰটো কল্পনা কৰিম, তই উভতি আহিলে সুধিম প্ৰথমডোখৰ কেখি কাক খুৱাই দিলে, খুৱালে নে নাই, মোৰ কি ভাৱ হয় জানো কাকোবা? আজিও চাগে সি কেক নাকাটিব, কৈছো নহয় বৰ অভিমানী, সি বৰ অভিমানী। তুমি কিয় এনেকুৱা কৰিছা কোৱাচোন? সকলোবোৰ ডাইনিং টেবুলৰ ওচৰত গোট খাই তোমালৈকে ৰৈ আছে। বকুলক দুবাৰ পঠিয়ালো, অথচ তুমি লৰাই নাই। জন্মৰ সময় পাৰ হওঁ হওঁ, কেতিয়া কেক কাটিবা? আৰু অকণমান সময় অপেক্ষা কৰা পাপু, দিনটো অপেক্ষা কৰিও লাভ নাই, আহিলে ইমান সময় আহি গ'লহেঁতেন, তেওঁ নাহে। মোৰ মনটোৱে কৈ আছে সি আহিব। আবেগক বেছি গুৰুত্ব দিলে মনত কষ্ট পোৱা যায়, তুমি কোৱা কথা। আৰু আজি নিজে সেইটোকে কৰিছা। নহাকৈ সি কেনেকৈ থাকিব কোৱা? সেইটো তেওঁৰ নিজৰ সিদ্ধান্ত, হয়তো তাৰ বাবে তেওঁ কষ্ট পাইছে, আজিও চাগে তোমাৰ কথাই ভাবি আছে, নিজে লোৱা সিদ্ধান্তটোৰ বাবে হয়তো নিজেই কষ্ট পাইছে। তথাপিও মই ক'ব পাৰোঁ তেওঁ নাহে, উঠা। কেকটো নাকাটিলে নহয়নে? কেকটো টেবুলত সজাই থোৱা আছে, কেক কটা মুহূৰ্তটোৰ বাবে আটাই অপেক্ষা কৰি আছে। এতিয়া এইবোৰ কথা নুলিয়াবা কংকন,
এজনৰ কাৰণে বাকী কেইজনৰ মনত কিয় দুখ দিব খুজিছা? সোমাব পাৰোনে? আহা। খুৰাদেউ আৰু এইজনীয়ে বৰ উৎসাহেৰে তোৰ জন্মদিনটো পাতিবলৈ লৈছে। সেই উৎসাহটোক উপলুঙা নকৰিবি। তাৰ কাৰণে ইয়াত খেলি মেলি হৈছে বুলি জানিলে ৰিদীপে নিজকে কেতিয়াও ক্ষমা নকৰে। চোৱাচোন কাকোবা, কেক নাকাটে হেনো। পৰিৱেশটো খেলি মেলি নকৰিবি। খুৰাদেউ আৰু এইজনীয়ে বৰ উৎসাহেৰে তোৰ জন্মদিনটো পাতিবলৈ লৈছে। সেই উৎসাহটোক উপলুঙা নকৰিবি। তাৰ কাৰণে ইয়াত খেলি মেলি হৈছে বুলি জানিলে ৰিদীপে নিজকে কেতিয়াও ক্ষমা নকৰে। এইখন ঘৰৰ আনন্দত সি বাধা দিছে বুলি ধৰি ল'ব। মনত ভীষণ কষ্ট পাব। সি নহাৰ কাৰণে তই যিমান পাইছ তাতকৈ বহু গুণে বেছি। বল। কাকুবা, কেক খা। কংকনে কটা বাৰ্থডে কেকৰ প্ৰথম দুটুকুৰা খা। নে সেইখন ঘৰৰ কেকৰ টুকুৰা বৰ্জন কৰিব খুজিছ? কংকনে কেক কাটি কাকো নোখোৱালে, একাষৰীয়া কৰি এৰি থৈ গ'ল। পাপৰিয়ে তোলে দি পঠিয়াইছে। খা। গিফ্টটো আগ্ৰহেৰে চালে। সেইটো যে মই নহয় তইহে দিছ খুলি চায়ে বুজি পালে। পাপুক ক'লে সেইটো যেন ভালকৈ থয়। তই যাবি, তোক লগত লৈ তোৰ পচন্দমতেহে চিলাবলৈ দিব হেনো। তুমি বৰ কঠোৱা মনৰ মানুহ দেই। আৰে তোমাৰ ভোক নাই কাৰণে তুমি নোখোৱাকৈ বিচনাত পৰিব খুজিছা। মই তোমাক টানি চুচুৰাই ডাইনিং টেবুলত বহুৱাই দিব লাগে, তেতিয়াহে মই মৰমীয়াল মনৰ মানুহ হ'ম, নহয়নে? তাৰমানে তাই নিজে নোকোৱালৈকে আমি একো কৰিব নালাগে। যাৰ ভোক তাইক চিন্তা কৰিবলৈ দিয়া। আচ্ছা, মানুহ কেতিয়া বলিয়া হয় নেজানা? যেতিয়া একো চিন্তা কৰিব নোৱাৰে, কি কৰিছে ক'ব নোৱাৰে, মানুহ তেতিয়াই বলিয়া হয়। আৰু আৰু কি? বহুত সুখৰ অনুভূতিয়ে যেতিয়া মানুহক জুৰুলা কৰে তেতিয়াও মানুহ বলিয়া হয়। সেই সুখবোৰে মানুহক বহি থাকিবলৈ নিদিয়ে, ইফালে দৌৰাই সিফালে দৌৰাই। তেওঁ সুখত অধীৰ হৈ গৈছে বুলি জগতখনক দেখুৱাব খোজে, বুজিলা?